নানা অঁ এই বাহিৰত চলি এটা দি থৈ গ'ল। থেংক ইউ। কিয়া গাঁও বেয়া নেকি? অঁ অলপ জ্বৰ জ্বৰ লাগি আছে। কিবা টেবলেট চেবলেট খাইছা না? নাই, ভাল হৈ যাব। এই কালি দিনটো কষ্ট হ'ল যে, হেঁত ধৰি এনাই আছে, ভাল হৈ যাব দে। আমাৰ কষ্টটো বাদেই দিয়ক, জুবিনদাহঁতৰো কিন্তু অলপ কষ্ট হোৱা নাই। তাকেতো, সেই তেওঁলোকৰ কষ্টগিলাখান বাৰু বাদেই দিলোঁ, সেই বানপানীত ককপকে থকা মানুহগিলাখানে যে কেনকে দিনগিলাখান পাৰ কৰিছে ভাবিলে যে দুখী লাগে। তেওঁলোকৰ দুখগিলাখান বুজি যে আমাৰ শিল্পী মাহা ৰাস্তাত ওলাই আহিছে, সেইটো কম ডাঙৰ কথা না। কালিৰ দিনটো মোৰ কাৰণে নয়না কিন্তু বৰ স্মৰণীয় হৈ ৰ'ব। দে দে খা, ভাল পাবি দে। হৈ এইটো যদি মাথাত খুনি আছে কিয়া? কামুৰিছে। কিহে কামুৰিছো? একোৱে না কামুৰিছে, মাথাটো কামুৰিছে। অ বিখাইছি তাৰমানে? কি চাই আছে, পুৱা মাথাত সোমাই থকা নিচিনা লাগিছে। ঐ বৰষুণত যে তিতি তিতি কালি সমদলত গৈছিলি, কি দৰকাৰ আছিল তোৰ? তহঁত চব হলদমলৈ যাব পাৰিছ, মই যাব নোৱাৰিছো। হলদম নহয় অ সমদল, তই গায়ক নাই এক্টৰো, তই কিয় যাব লগা হ'ল? মানে তয়ো গায়ক আছ? নহয়। তেতিয়াহ'লে তয়ো হলদমলৈ গৈছ? এই মই পুলিচত ডিউটিত গৈছিলোঁ, মোক ডিউটি এখন মাৰিবলৈ গৈছোঁ। কিহৰ ডিউটি তোৰ? সি যে ইমান সোপা মানুহ বানপানীত উটি গৈছে, খাবলৈ নাপাইছে, পিন্ধিবলৈ নাপাইছে, মোৰ অন্তৰ আঘাত অকণ নাপাইছে, সেইকাৰণে মই যিমান পাইছোঁ সহায় অকণ কৰিও দিছোঁ। তই বহুত ডাঙৰ কথা এটা কৈ দিলি অ। দে দে দে, মই মূৰটো টিপি দিং দে। মোৰ যে মানুহবিলাকলৈ ইমান বেয়া লাগিছে, সেইবিলাক মানুহ আকৌ ভাল হৈ গৈছে। অঁ আগৰ নিচিনা ভাল হৈ যাব, আমি যিমান পাইছোঁ সহায় অকণ কৰি। অঁ কৰিব লাগিবতো, ভাল পাইছা না অলপ? আপুনি কিন্তু এইটো ভাল চিন্তা কৰিছে, মোৰ শুনিয়ে ভাল লাগিছে। শিল্পীসকলৰ আন্তৰিকতাটো দেখিয়ে মোৰ এইটো কথা মনলৈ আহিছে। এৰা দিয়ক, তেওঁলোক ৰাইজৰ কাৰণে ওলাই আহিছে, আমিও কিন্তু তেওঁলোকৰ কথা ভাবিব লাগে। মানে শিল্পীসকলৰ দুখ দুৰ্দশাৰ দিনত আমিবোৰ তেওঁলোকৰ কাষত কিমান আছো, বা আনেনো তেওঁলোকক কিমান সহায় কৰিছে। ঠিকেই কৈছে, চকুৰ আগতে বহুত শিল্পীৰ দুখ দুৰ্দশা দেখিছোঁ। আমাক মনোৰঞ্জন দি গোটেই জীৱন শেষ কৰি দিয়ে, অথচ তেওঁলোকৰ দুখ বেদনা আমাৰ চকুতেই নপৰে।